যুবতীৰ গাত হাত দি ৰঙা ঘৰৰ আলহী সেনা জোৱান মহানগৰী চলন্ত টেম্পো যুবতীৰ শালীনতা হানিৰ চেষ্টা সেনা জোৱানজনে সুৰাপান কৰি থকাৰ অভিযোগ জালুকবাৰী আৰক্ষী চকীত এজাহাৰ দুই ভুক্তভোগী যুৱতী গোসাইগাঁৱত ডাইনী সন্দেহত মহিলাক হত্যা সুৰা সেৱন কৰাই হত্যা মহিলাগৰাকীক আৰক্ষীৰ জেৰাত বেজৰ কথা মতে মহিলাগৰাকীক হত্যা কৰাৰ বিস্ফোৰক স্বীকাৰোক্তি হত্যাকাৰী লক্ষ্মণ টুডু বিধায়ক আবাসত গুলিচালনার পিছতে নিরাপত্তাহীনতা ভুগিছে বিরোধী বিধায়ক ঘটনাটো পুরনি হব পাৰে বুলি শঙ্কা প্রকাশ বিধায়ক শইকীয়ার সিসিটিভির নামত সরকারে ফুলদানি লগাই থৈছে বুলি মন্তব্য গাজনের ঘরলে নিয়া হল অঞ্জু দর্জির মৃতদেহ অঞ্জুর মৃতদেহ ঘর পোৱাৰ পিছতে আইতাকৰ মৃত্যু মনিরা অঞ্জুক মারপিট করার অভিযোগ ভগ্নীর এতিয়া পলাতক অঞ্জু প্রেমিক মনির খান দীপাবলীর পিছতে দিল্লীত পুনৰ ভয়ংকৰ বায়ু প্ৰদূষণ পতকা আতচবাজীৰ ধোঁৱাই আৱৰি ধৰিছে দিল্লীৰ আকাশ বতাহ দিল্লীৰ বহু ঠাইত এয়াৰ কোৱালিটি ইণ্ডেক্স 800ৰ ঘৰ অতি